গাইজ গুড মর্নিং কি খবর আপনার মূর খবর ইমান ভাল নহয় ভাবিলো এটা ভিডিও বনাব ভিডিওটো নবনাম আজি মানে ইমান বনাব মন নাছিল ভাবিলো অকমান মানে দুদিনমান রেস্ট লৈ ভিডিও বনাম কিন্তু মোর কেজনমান সাবস্ক্রাইব হলেও মোট তখেতে বহুত ভাল ফ্রেন্ড হয় তখেতে সুধি আছে যে ভিডিও নিদিয়া নেকি ভিডিও কিয় দিয়া নাই তোমার ভিডিও মিস করে আছো এনেকা ধরনের বহুত প্রশ্ন আছে সেইটো কারণে ভাবিলো যে মই এটা আজি সরু চাই অকমান ব্লগ বনাও সেইটো কারণে কিহৰ কাৰণে মই কিয় ভ্লগ বনোৱা নাই বা একো কৰা নাই আপোনালোকে কিছুমানে বহুতেই গম পাইছে আৰু বহুতেই গম পোৱা নাই কাৰণ যোৱা 24 তাৰিখে মোৰ শাশুমা ঢুকাইছে সেইটো কাৰণে মানে মই ভিডিঅ' আপলোড কৰিব পৰা নাই আৰু এনেকুৱা পৰিস্থিতিত কোনো ভিডিঅ' আপলোড নকৰে ভিডিঅ' আপলোড কৰিবনো কেনেকুৱা ভাবিলেই কেনেকুৱা লাগে চ' সেইটো কাৰণে মই ভিডিঅ' আপলোড কৰা নাছিলোঁ আৰু বিশেষকৈ মই ভিডিঅ' আপলোড নকৰা কাৰণটো হৈছে যে যোৱা 24 তাৰিখে যিদিনাৰ পৰা মোৰ শাশুমা ঢুকাইছে তাৰ দুদিন আগৰ পৰা মোৰ আৰু মোৰ ঘৰত থকা দুজনী বাইদেউ মানে মোৰ মিষ্টাৰৰ দুজনী বাইদেউ তেখেতহঁতৰ লগত মোৰ কণ্টিনিউ মানে চব সেয়া হৈছে মাৰ একদম গা বেয়া হৈছে 16 আগষ্টৰ পৰা মেডিকেলত দৌৰা দৌৰি হৈছে তাৰপিছতে মানে 22 আগষ্টৰ পৰা মানে এনেকুৱা হৈছে আমাৰ থিয় দিবও পৰা নাই মানে এনেকুৱা ধৰণৰ হৈ গৈছে তো সেই দিনাৰ পৰা 22 আগষ্টৰ পৰা ধৰক আজি 14 ছেপ্টেম্বৰ কি কয় 4 ছেপ্টেম্বৰলৈকে আমি কণ্টিনিউ টোপনি মৰা নাই চোতালত বহি বহি গোটেই ৰাতিটো কটাইছোঁ কাৰণ আমাৰ ইয়াত বোলে এখেতৰ নিয়মত মানে কিছুমান মানুহে আহি ৰখি দিয়ে আৰু যি ঘৰ মানুহৰ তাতে মানুহ ঢুকায় তেখেতহঁতৰ ঘৰত মানে বহুত কিছুমান মানুহ ল'ৰাই হওক ছোৱালীয়ে হওক বা কোনোবা ডাঙৰ আমাৰ বয়সত ডাঙৰে মানুহক আহি কিনে মানে গৃহস্থ ঘৰক ৰখি দিয়ে চ' সেইটো কাৰণে মানুহবিলাক আহিছে তো চোতালত মানে কিবাকিবি দিব লাগে চাহ পানী যোনে যি খায় এইবিলাক দি অকণমান মানে থাকিব লাগে তো কণ্টিনিউ এখেতৰ 3 নম্বৰ বাইদেউজনী আৰু একেবাৰে 5 নম্বৰ বাইদেউজনী তেখেতৰ দুটাৰ লগত মই আৰু বাকী বেলেগ মানুহ আছে বাহিৰা মানুহ আহি মানে ৰখি দিছে তো সেই সিহঁতৰ লগত কণ্টিনিউ 12 দিন টোপনি খতি তো দহা কৰিছে আমাৰ 12 দিনৰ দিনা মানে কিবা অলপমান মিলা নাছিল এনে 10 দিনতে দহা কৰে সিহঁতৰো তো 10 দিনৰ দিনা মানে বৃহস্পতিবাৰ পৰি গ'ল সেইটো কাৰণে বৃহস্পতিবাৰে দহা নকৰি মানে সেয়া কৰিছে 11 দিনৰ দিনা দহা কৰিছে শুকুৰবাৰে তো শুকুৰবাৰেও আমাৰ হোৱা নহ'লে শুকুৰবাৰে দহাৰ দিনা নোহোৱা তাৰ নেক্সট দিনাও হোৱা নহ'লে এনেকৈ হয় কণ্টিনিউ 12 দিন আমি শুব পোৱা নাই চ' সেইটো কাৰণে মোৰ অলপমান সেয়া হৈ গ'ল মানে ভিডিঅ' বনাব পৰা নাই বা অকণমান ভাবিছিলোঁ দহাৰ দিনা মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ কিন্তু মানুহবিলাক ইমানেই দেখিছোঁ মানে আমাৰ মানে ঘৰৰ নিজৰ পৰিয়ালবিলাক তো সিহঁতৰ ওচৰত মই ভিডিঅ' বনাব ইমান সাহস নাপালোঁ সেইটো কাৰণে ভিডিঅ' নবনালোঁ চ' সেইটো কাৰণে ভাবিলোঁ আজি মই আপোনালোকৰ লগত কথাবিলাক শ্বেয়াৰ কৰোঁ যে আমাৰ কেনেকুৱা আমাৰ মাহঁতৰ অসমীয়া নিয়মত অলপ বেলেগ আৰু তাতকৈ একেবাৰে বিপৰীত মানে এখেতহঁতৰ কাৰ্বি নিয়মৰ মানে স্বাৰ্থ অলপ মানে বহুত বেলেগ সেইটো কাৰণে মানে মই সময় পোৱা নাছিলোঁ চ' আপোনালোকে বেয়া নাপাব আজি যেনেকৈ পাৰিছোঁ মই অকণমান বনাইছোঁ আপোনালোকে আঁকোৱালি ল'ব আৰু যাতে এনেকৈ মোৰ লগত সদায় মৰম ভাৱ লৈ থাকে ভাল লাগিছে আপোনালোকৰ কমেণ্টবিলাক পাই আৰু মই তাৰ আগত সেয়াও কৰিছোঁ কমিউনিটি পষ্টত মোৰ শাশুমাৰ সেইটো মই দিছোঁ বহুতে পাইছে যেনিবা বহুতে পোৱাও নাই চ' আৰু বেছি দেৰি নকৰোঁ কি বনাওঁ আজিতো মানডে হয় মানডে হ'লেও চাগে আমি এতিয়ালৈকে সেয়া হোৱা নাই মানডে কৰিলেও পূজা চূজা কৰিব পৰা নাই কাৰণ আমাৰ শ্ৰাদ্ধ কৰা নাই শ্ৰাদ্ধ মানে দহাটোতে চব কৰিছে তেল মাছ মাংস যি চুব পাৰে চব খাব পৰা কৰি দিছে কিন্তু শ্ৰাদ্ধটো আমি অলপ দেৰি কৰি পাম মানে 1 মাৰ্চ 2 ছেপ্টেম্বৰৰ সেয়া বিশ্বকৰ্মা পূজা আছে না বিশ্বকৰ্মা পূজাৰ পিছত আমি ছেপ্টেম্বৰ অক্টোবৰৰ ফাৰ্ষ্টতে শ্ৰাদ্ধ কৰিম তেতিয়া যদি পাৰোঁ মই আপোনালোকৰ লগত অকণমান শ্ৰাদ্ধৰ সেইখিনি পাৰিলে ভিডিঅ' শ্বেয়াৰ কৰিম আৰু নোৱাৰিলেতো নোৱাৰোঁ চ' দেৰি নকৰোঁ মই কি বনাওঁ কি কৰোঁ তাকে সেয়া কৰিম বুলি এটা ব্লগ বনালোঁ চ' আন্ধাৰ আন্ধাৰ হৈ গৈছে ৰুমবিলাক চ' ব্লগ ষ্টাৰ্ট কৰোঁ হেল্ল' মই এতিয়া আহিলোঁ পাকঘৰত আৰু এতিয়া খাম 1 কাপ চাহ আৰু মোৰ ছোৱালীজনী ইমান লেতেৰা হৈ আছে পঢ়িলে খেলিলে আইচক্ৰীম বনাই দিছোঁ আইচক্ৰীম খালে আইচক্ৰীম মানে মই বনাই দিছোঁ আইচক্ৰীম খেল আৰু আছে সেইটো খাব কাৰণে ঘেঙাই আছে তো চাৰিটা বনাই দিছিলোঁ যেনে 2টা কমপ্লিট খতম হৈছে আৰু 2টা আছে মাতো মাতো খাওঁ মই খাওঁ খাওঁ মই
কোনটো খাবা? দুটাই আছে, মাত্ৰ দুটা আছে, এটা আছে গ্ৰীণ, এটা আছে ইয়েল্লো, কোনটো খাবা? ইয়েল্লোটো খাবা, ইয়েল্লো ইয়েল্লো। তুমি ইমান লেতেৰা হৈ আছা, আইচক্ৰীম, এইটো কিহৰ আইচক্ৰীম হয়? মই বনাই দিছো এইটো, থেংক ইউ, কোৱা ভাল কৰি কোৱা, ৱেলকাম। বস্তু খাব পালে নহয় ইমান ভাল পায়। এইটো মই মেৰিণ্ডাতহে বনাইছিলো আইচক্ৰীম। খাটো খাটো খাটো, মই এতিয়া চাহ খাম, চাহ খাম। বহুত বেছি দেৰি হৈ গৈছে, ডেৰটা বাজিল। মই একপিনে দালি বনাম, দালি আৰু আলু পিটিকা, আৰু একপিনে চাহ বনাম। মই দালিটো কুকাৰতে বনাই দিওঁ। মুখখনত মোৰ বগা চৰম পৰি গৈছে, আৰু মই ঘৰত থাকিলে একেবাৰে কাণফুলি পিন্ধি থাকিব নোৱাৰোঁ, কাৰণ এইপিনে পিন্ধিলে এইটো চাইডে মোৰ শুই থাকিলে বা অকণমান কিবা এনেকুৱা কৰিলে এইখিনি জেগাত এনেকুৱা লাগি যায় যে সেইটো কাৰণে মই কাণফুলি পিন্ধিব নোৱাৰোঁ, সেইটো কাৰণে নিপিন্ধো। আৰু মানুহজনী দেখিছেনে অকণমানো নিখিনালোঁ আজি 12-13 দিনে, ইমান কষ্ট হ'ল। কিয়নো 12-13 দিনে কণ্টিনিউ ৰাতিপুৱা 4টা বজালৈকে চোতালত বহি, এখন চেয়াৰত বহি কেনে কটাইছোঁ। প্লাষ্টিকৰ কিছুমানে ইয়াত বহিছে, মই তলত বহিব নোৱাৰোঁ, কাৰণে হল প্লাষ্টিকৰ চেয়াৰ এখনত যি ভাজে বহোঁ, একেবাৰে ৰাতিপুৱা 4টা বাজিলে তেতিয়াহে অকণমান আৰাম কৰোঁ 4টাৰ পিছত। তো মানুহজনী খিনাব লাগিছিল, কিন্তু নিখিনালে মানে এইবিলাক সোমাই গৈছে, কিন্তু গাঁৱতো অকণমান হেৰি নহ'লে অকণমান বহু দিনৰ মূৰত গাখীৰ চাহ খাওঁ আজি। শাশুমাহঁতৰ ঘৰৰ পৰা আনিছিলোঁ, শাশুমাহঁতৰ বেছি দিন নাইয়ে, কিবা এনেকুৱা ক'লা ক'লা হৈ যায়। মই আহিলেচোন কিবা আন্ধাৰ হৈ যায় যাত। তো মই আজি আলু পিটিকাত এইটো তেলটো দি কেনে আলু পিটিকিম, সেইখিনি জলকীয়া দিলেও হয়। একচুৱেলি জলকীয়াটোতকৈ তেলটোহে বেছি সেয়া ন জানা, তো এইটো দি কেনে মই এতিয়া আলু পিটিকিম। ইয়াত মই পিঁয়াজ চিয়াজ নিদিওঁ, এনেকুৱাই খাম আৰু আজি। এইটো কি কওকচোন, মধুৰি আম নে? এইটো একচুৱেলি মধুৰি আম নহয়, এইটো হ'ল নেমু টেঙা। সোণাপুৰত আমাৰ বাইদেউখন থাকে নহয়, সেই বাইদেউহঁতৰ ঘৰত মানে এখেতৰ ডাঙৰ বাইদেউ থাকে, তাত মানে লাগিছে, সিহঁতে ৰুইছে চাগে, গন্ধৰাজ নেমু হয়, ইমান ধুনীয়া। তো তাৰ পৰা সেইদিনা যোৱাতে দহাৰ দিনাই গৈছিলে ন, দহাৰ দিনাই গৈছিল কিবা কামত, চ' তাত যোৱাতে এইটো লৈ আহিছিল। এইটো মানে দুটা আনিছিল, কেইটা চিঙিছিলা? আৰু তোকে বেহঁতে লোৱা নাই, মানে আমি লৈছোঁ আৰু এখেতৰ 4 নম্বৰ বাইদেউটো গৈছিল, 4 নম্বৰ বাইদেউটোৱে আনিছিল, তাৰে দুটা আমাক দিছে। সিহঁতৰ বাইদেউ হ'ল 5টা এখেতৰ, আৰু ককায়েক হ'ল 3টা, আৰু এখেতে গোটেই সৰু, টোটেল 9টা এজন খাই ভনী। যে আমাৰ ভাতত হ'ল দালি, আলু পিটিকা, আৰু এইটো বুট, ইয়াতে দিছে খোপা ভোট জলকীয়া, পিঁয়াজ, মানে পিঁয়াজ খালোঁ, নাখালেও হ'ল হয়, কিন্তু পিঁয়াজ খাইছোঁ যি, গতিকে আমাৰ চাৰ্জো যোৱা নাই, তো পূজা চূজা কৰিব নোৱাৰোঁ, সেইটো কাৰণে পিঁয়াজ খাব পাৰোঁ। মাছ মাংসটো নাখাওঁ এইকেইদিন, মানে এইকেইদিন নহয়, মানডেত মাছ মাংস নাখাওঁ, কিন্তু পিঁয়াজ খালোঁ আৰু, কাৰণ চাৰ্জো যোৱা নাই, সেইটো কাৰণে পিঁয়াজটো ইমান সেইটো কৰা নাই। কিন্তু নেক্সট যেতিয়া চাৰ্জো যাব, যোৱাৰ পিছত আৰু মানডে মানডে একেবাৰে নহৰু পিঁয়াজ মাছ মাংস কমপ্লিট বন্ধ আমাৰ ঘৰত প্ৰত্যেক মানডেত। চ এতিয়া আমি ভাত খাওঁ। মোৰ ভিডিঅ'টো ভাবিলোঁ দীঘলীয়া নকৰিম বুলি, কিন্তু দীঘলীয়াই হ'ল চাগে, আৰু অকণমান কাম আছিল বাহিৰত, অকণমান ওলাই যাব। আমাৰ পৰা আমাৰ গেটৰ পৰা মানে 10 কদমমান আগত এখন সেয়া খুলিছে, কি কয় এইটো, দৰ্জী দোকান। তো দৰ্জী দোকানখনত যাম বুলি ভাবিছিলোঁ। মোৰ যে এখেতে হোৱাইট কালাৰ মেখেলা চাদৰ যোৰা দিছিল, এতিয়ালৈকে মই সেইযোৰা মানে চিলোৱা নাই, ভাবিলোঁ ইয়াতে চিলাবা দিম নতুন দোকান। চ' সেইখন খুলিলে ভাবিছিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, দোকানখনো শ্বেয়াৰ কৰিলোঁ, কাপোৰটো কেনেকুৱা ডিজাইন কি কৰোঁ সেইখিনিও কৰিম, কিন্তু নহ'ল, দোকানখন বন্ধ আছিল। কালি যদি খুলে মই কালি আকৌ এটা নতুন ব্লগ বনাম, তেতিয়া আপোনালোকে দেখা পাব।
So, my more video to continue. No, I'll end this. No, to another recipe by blog. Bye bye.